আকৌ এবাৰ বিয়া ঘৰত কেনেকৈ হাঁহিবি দেখা না দেখুৱা আকৌ হেল্ল' এভৰিৱান নমস্কাৰ মই বৰষাই মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব যদি কৰি থৈছে তেনেহ'লে থেংক ইউ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই মোৰ ৰুমটোৰ পৰা যিহেতু মই দুদিনমান ঘৰত নাছিলোঁ গতিকে অলপ খেলিমেলি হৈ আছিলে ভাবিলোঁ অকণমান চাফা কৰোঁ লগতে অলপ সলনি কৰি দিওঁ নতুন লাগে থাকি ৰুমটোত তেতিয়া এইবোৰ সৰুতে পোৱা মডেল ছেকেণ্ড আৰু আছিলে ক'বাত এইটো এৰিলে এইটো ষ্টেইনটো মই নিজে বনাইছোঁ গাইজ কিন্তু পুৰণা হ'লে অলপ দিন হ'ল লেতেৰা লাগিছে ধুব লাগিব তাতে সৰুতে মই এনেকুৱা আছিলোঁ ক্ষীণ পোৱালি এইটো স্কুলৰ দিনত এইখন আঁকি দিছিলে মোক দাদা এজনে বহুত ভাল লাগে ফটোখন সেইকাৰণে এনেকৈ থৈ দিছোঁ আৰু এফালে এজনী অলপ শুবলৈ জানে এইটো লৈ লোৱা ৰুমটোৰ অৱস্থা চাওক এয়া কি অৱস্থা হৈ আছে লেতেৰা পানী আপোনালোক যিসকলে কমেণ্ট কৰি আছিলে যে বা চুলিৰ ওপৰত ভিডিঅ' দিব কিমান বছৰ লাগিছিল চুলিখিনি দীঘল কৰোঁতে তো তাৰ ওপৰত মই যিসকলে যিকেইটা কমেণ্ট দি আছে সকলোৰে উত্তৰসমূহ লৈ কেনে ভিডিঅ' এটা লৈ আহিম বহুত সোনকালে তো আপোনালোকে চাব আৰু এইকেইদিন অলপ বতৰটো ডাৱৰীয়াৰ কাৰণে মই তেনেকুৱা ভিডিঅ' দিব পৰা নাই কাৰণ চুলিত যদি কিবা এটা ইউজ কৰোঁ তো সেইখিনি শুকাবলৈ যথেষ্ট সময় লাগে সেইকাৰণে ৰ'দটো দিয়ক বুলিয়ে মই ৰৈ আছোঁ কাম কৰাৰ মাজত তামোলখন খালে ভাল লাগে ইমান ডাঙৰ তামোল চোৱাব নোৱাৰিছোঁ আকৌ কামখিনি কৰি সম্পূৰ্ণ কৰি লওঁ তাৰপিছত তো গাইজ কামখিনি কৰি সম্পূৰ্ণ কৰি লওঁ সোনকালে কেইটা বাজিলে এতিয়া 1 বাজি আমি যাব আছে বিয়া খাবলৈ তো দেখাই আছোঁ চাই থাকক তো ফাইনেলি এঘণ্টামানৰ মূৰত মোৰ সকলো কাম হৈ গ'ল ৰুমটো ধুনীয়াকৈ ল'লোঁ তাৰপাছত আমি এতিয়া ওলাইছোঁ বিয়ালৈ বিয়া খাবলৈ যাওঁ বা অন্য ক'ৰবালৈ যাওঁ কিন্তু লিপষ্টিকটো লাগিবই নহ'লে মোক একদম বেমাৰী লাগে মোৰ আকৌ মেকআপ সদায় লিপষ্টিকটোৰ পৰা আৰম্ভ হয় মই ক্ৰীম একো নঘহোঁ সেইবাবে আপোনালোকক নাই দেখুওৱা এফালে কি পিন্ধিছোঁ সেইটো এবাৰ দেখাই দিছোঁ আৰু সকলোতকৈ টান কাম হৈছে মোৰ বাবে মানে এইটোৱে দুইটা চকুত সমানকৈ কেতিয়াও লগাব নোৱাৰোঁ দুবাৰমান মচিব লগা হয় এফালে এটা লগালোঁ এটা লগোৱাই নাই এফালে দুটা সম্পূৰ্ণ হৈ গ'ল কেনেকুৱা লাগিছে গাইজ চুলিখিনি মায়ে বান্ধি দিলে বহুত কষ্ট মোৰ চুলিখিনি ক'ৰবালৈ যোৱাৰ সময়ত একদম পুৰা ষ্টাইলিছ আৰু গাইজ লিপষ্টিক লগা আকৌ খাই বিয়ালৈ মা আৰু মই যাম গতিকে মোৰ ওলাই হৈ গ'ল সেইবাবে অলপ মাক সহায় কৰি দিলোঁ ক'ত আৰু সহায় কৰিম মই আকৌ বেছি লিলিমাই কৰি বেয়াহে কৰি দিওঁ তাতে মায়ে খঙো কৰে কেতিয়াবা এনেকৈ নহয় গাইজ তুমি আৰু দেই ওপৰ এইবোৰ লগাবা আকৌ মেখেলা লগাম ভাগৰ ষ্টাইল কৰিবলৈ পালে কিহে মুচিছোঁ খবৰ নাই আৰু লগাই লোৱা আকৌ ছাইডবোৰত নিজে এফালে আমাৰ মা ওলাই হ'ল যেতিয়া আৰু যাবলৈ ওলালোৱেই মোক চুচুৰি গৈছে নিব
অৱশেষত আমি পালোগৈ বিয়া ঘৰ। শান্তি বিয়া আছিলে। আপোনালোকৰ ফালে কি বুলি কয় ক'বচোন। আমি ইয়াত শান্তি বিয়া বুলিয়ে কওঁ বেছিকৈ। যিহেতু শান্তি বিয়াত কিছুমান নিয়ম থাকে, ৰাতিপুৱা গা পা ধোৱাৰ পাছত তো সেইখিনি কৰি মেলি আজৰি হৈ আকৌ কইনাই কাপোৰ চেঞ্জ কৰিবলৈ আহিলে। এয়া কইনা। কৰিম আৰু দীঘল কৰিম। ইমান ঐ কি কৰিছা তুমি? ভাল লাগিছে? ভাল লাগিছে নাই? হা? বিয়াত আহিছোঁ যেতিয়া নাখালেনো কেনেকৈ হ'ব, খানাটো মেইন। গতিকে এফালে ময়ো বহিলোঁ খাবলৈ। অকণমান গোৱা চানা গোৱা। নাচা আকৌ। মজা। वाह मजा। বিয়া খাই মেলি ঘৰলৈ ঘূৰি আহোঁ মানে ৰাস্তাত আকৌ বৰষুণ পালোঁ। বতৰটো যিহেতু ডাৱৰীয়া আছিলে, কিন্তু ছাতি অকল এটা আনিছিলোঁ। তো এইটো মায়ে ল'লে, মই এনেকৈ আহিলোঁ, বৰ বেছি জোৰকৈও দিয়া নাছিলে। এনেকৈ আহি আহি অৱশেষত ঘৰ পালোহি আৰু। ক'ৰবাৰ পৰা আহি আইনা চোৱা কাৰ কাৰ অভ্যাস আছে। তো বিয়াৰ পৰা আহি অলপ দেৰি শুলোঁ, কাৰণ মোৰ মাথাটো পূৰা গধুৰ গধুৰ লাগি আছিলে, বিষাই আছিলে। কাৰণ কালি আবেলি চুলি ধোৱা ভালকৈ শুকোৱা নাছিলে, ৰাতিটো ঠাণ্ডাত থাকিলোঁ, তো মাথাটো বিষালে। এতিয়া আকৌ বিয়াৰ পৰা আহোঁতেও দেখিছেই, ঘৰলৈকে অহালৈকে মই তিতি আহিলোঁ। ছাতি নাছিলে, এটাই আছিলে, মায়ে লৈ আহিছিলে। তাৰপিছত এতিয়া শুই উঠিলোঁ, আকৌ খাই মেলি আহিলোঁ, ভাত চাত একো নাখালোঁ। সেয়াই আৰু, মানে এনেকৈ কথা কৈ কৈ ব্লগ কৰাৰ অভ্যাস মোৰ আগতে নাই, মানে কৰিব নাজানো আৰু। মই মানে বেছিভাগ আগতে ভিডিঅ'টো কৰি লওঁ, তাৰপিছতে মানে মই ভইচটো দি দিওঁ হা। এতিয়া অলপ ট্ৰাই কৰিছোঁ, মাজতে কিবা কিবি ওলাই যায়, ভুল হৈ যায়, বাৰে বাৰে আকৌ ভিডিঅ' ৰেকৰ্ডটো কৰিব লাগে। তো সেয়াই আৰু বাকী আজি ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু ভিডিঅ'বোৰত আপোনালোকে লাইক শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আগৰ ভিডিঅ'বোৰৰ দৰে মৰম দি যাব। আৰু এতিয়া ইমানতে সামৰণি মাৰিছোঁ, আৰু নেক্সট এটা ব্লগত পুনৰ লগ পাম। বাই বাই।